কথা দি কথা রাখিলে মন্ত্রী পীযুষ হাজরিকায়। মানকাছৰলৈ আহিল জলসম্পদ মন্ত্রী। এয়া অসম বিধানসভা। মানকাছৰ ভারত বাংলা সীমান্তৰ ব্ৰহ্মপুত্ৰৰ খহনীয়া প্ৰতিৰোধ সম্পৰ্কত প্ৰশ্ন উত্থাপন কৰিছিল AIUDFৰ বিধায়ক আমিনুল ইছলামে। এই প্ৰশ্নৰ উত্তৰ দি মন্ত্ৰী হাজৰিকাই শীঘ্ৰেই খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শনৰ প্ৰতিশ্ৰুতি দিছিল বিধায়ক ইছলামক। গোটাবাৰী, বৰবালু, মান্দাৰপাৰা, বেৰাভাঙা, সুকচৰ, নেৱাজেশপুৰ, কালিৰালগা গোটেই এৰিয়া কাৰেণ্টলি ব্যাপকভাৱে গৰাখহনী চলি আছে। যোৱাকালি মই মন্ত্ৰীমণ্ডলৰ কথা পাতিছোঁ আৰু এইখিনিত বেৰাভাঙা প্ৰায় আমাৰ দুশ বছৰ তিনি বছৰ গাঁও ৱাস্তুৱে হৈ গ'ল। মান্দাৰপা দুই তিনি বছৰ গাঁও এই বছৰ শেষ হৈ গ'ল। তো ইণ্ডো বাংলা যিটো ইণ্টাৰনেশ্যনেল থ্ৰেট আছে, ইমান ছিৰিয়াছ এটা ইছ্যু, বাৰ বাৰ এই কথাটো এছেম্বলিৰ মাজত আনি আছোঁ। মন্ত্ৰী মহোদয়ে ইমিডিয়েট তাত কোনো ব্যৱস্থা ল'ব নেকি, তাৰ কোনো অনুৰোধ? অতি সোনকালে একমাহৰ ভিতৰত মই মানকাছাৰ জিলালৈকে যাম, দুদিন নিশ্চয়কৈ তাত থাকিম। তেখেতলোকৰ সমষ্টিত কিখিনি সুবিধা আছে, যোৱাকালি তেখেত ইয়ালৈকে আহিছিলে, আহি পেলাই মোক কেইটামান স্কিমৰ কথা কৈছিলে, যিমানকেইটা পাৰোঁ অধ্যক্ষ ডাঙৰীয়া কৰিবলৈকে মই চেষ্টা কৰিম। কথা মতেই কাম। আজি পুৱাৰ ভাগতে মানকাছৰত উপস্থিত হয় মন্ত্ৰীগৰাকী। তাৰ পাছত হাতশিঙিবাৰীৰ বৰাইৰ আলগাৰ BSFৰ পৰীক্ষণ চকীত বৃক্ষৰোপণ কাৰ্যসূচীত ভাগ লয়। এই কাৰ্যসূচীৰ পাছতে 45 নম্বৰ বেটেলিয়ন BSFৰ স্পীড বোটৰ জৰিয়তে বৰাইৰ আলগা ঘাটৰ ব্ৰহ্মপুত্ৰৰ খহনীয়া আৰু খহনীয়া ৰোধৰ বাবে চলি থকা কাম পৰিদৰ্শন কৰে মন্ত্ৰী হাজৰিকাই। কোকৰাডাঙা, মালিৰ আলগা, সুকচৰ আৰু পৰবালু এলেকা স্পীড বোটৰ জৰিয়তে এফালৰ পৰা পৰিদৰ্শন কৰে। আমি তিনিটা স্কীম দিছিলোঁ, এইটো বেম্বো আৰু পৰ্কুপাইন প্ৰটেকশ্যনৰ স্কীম, সেইকেইটাৰ কাম চলি আছে, সেইকেইটাও চালোঁ। এই বছৰো আমি মানকাছাৰ সমষ্টিত 4টা এনেকুৱা 2 কোটি 2 কোটি টকাৰ স্কীম দিছোঁ, সেইকেইটাও আমি ক'ত ক'ত কৰিম তাৰ কাৰণে অলপ সৰজমিন চালোঁ, সৰজমিন তদন্ত কৰিলোঁ বা চালোঁ। আৰু কিবা কৰিব লগা আছে নেকি, ডেফিনেটলি DC মহোদয়ৰ লগতো কথা পাতিছোঁ, বিভাগৰ লগতো কথা পাতিছোঁ আৰু BSFৰ বিষয়া সকলৰ লগতো কথা পাতিছোঁ, আৰু যদি কিবা কৰিব লগা আছে পৰ্যায়ক্ৰমে কৰিম বুলি মই প্ৰতিশ্ৰুতি দিছোঁ। বিধানসভাৰ শীতকালীন অধিৱেশনত কথা দি কথা ৰখা মন্ত্ৰী পীযুষ হাজৰিকাৰ এই তৎপৰতাক মানকাছৰবাসীয়ে ধন্যবাদ জনাইছে। মানকাছৰ পৰা ফৰিদুল ইছলামৰ ৰিপৰ্ট, NB নিউজ। কথা দি কথা ৰাখিলে মন্ত্ৰী পীযুষ হাজৰিকাই। মানকাছৰলৈ আহিল জলসম্পদ মন্ত্ৰী। এয়া অসম বিধানসভা। মানকাছৰ ভাৰত বাংলা সীমান্তৰ ব্ৰহ্মপুত্ৰৰ খহনীয়া প্ৰতিৰোধ সম্পৰ্কত প্ৰশ্ন উত্থাপন কৰিছিল AIUDFৰ বিধায়ক আমিনুল ইছলামে। এই প্ৰশ্নৰ উত্তৰ দি মন্ত্ৰী হাজৰিকাই শীঘ্ৰেই খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শনৰ প্ৰতিশ্ৰুতি দিছিল বিধায়ক ইছলামক। গোটাবাৰী, বৰবালু, মান্দাৰপাৰা, বেৰাভাঙা, সুকচৰ, নেৱাজেশপুৰ, কালিৰালগা গোটেই এৰিয়া কাৰেণ্টলি ব্যাপকভাৱে গৰাখহনীয়া চলি আছে। যোৱাকালি মই মন্ত্ৰীমণ্ডলৰ কথা পাতিছোঁ আৰু এইখিনিত বেৰাভাঙা প্ৰায় আমাৰ দুশ বছৰ তিনি বছৰ গাঁও ৱাস্তুৱে হৈ গ'ল। মান্দাৰপা দুই তিনি বছৰ গাঁও এই বছৰ শেষ হৈ গ'ল। তো ইণ্ডো বাংলা যিটো ইণ্টাৰনেশ্যনেল থ্ৰেট আছে, ইমান ছিৰিয়াছ এটা ইছ্যু, বাৰ বাৰ এই কথাটো এছেম্বলিৰ মাজত আনি আছোঁ। মন্ত্ৰী মহোদয়ে ইমিডিয়েট তাত কোনো ব্যৱস্থা ল'ব নেকি, তাৰ কোনো অনুৰোধ? অতি সোনকালে একমাহৰ ভিতৰত মই মানকাছাৰ জিলালৈকে যাম, দুদিন নিশ্চয়কৈ তাত থাকিম। তেখেতলোকৰ সমষ্টিত কিখিনি সুবিধা আছে, যোৱাকালি তেখেত ইয়ালৈকে আহিছিলে, আহি পেলাই মোক কেইটামান স্কীমৰ কথা কৈছিলে, যিমানকেইটা পাৰোঁ অধ্যক্ষ ডাঙৰীয়া কৰিবলৈকে মই চেষ্টা কৰোঁ। কথা মতেই কাম। আজি পুৱাৰ ভাগতে মানকাছৰত উপস্থিত হয় মন্ত্ৰীগৰাকী। তাৰ পাছত হাতশিঙিবাৰীৰ বৰাইৰ আলগাৰ BSFৰ পৰীক্ষণ চকীত বৃক্ষৰোপণ কাৰ্যসূচীত ভাগ লয়। এই কাৰ্যসূচীৰ পাছতে 45 নম্বৰ বেটেলিয়ন BSFৰ স্পীড বোটৰ জৰিয়তে বৰাইৰ আলগা ঘাটৰ ব্ৰহ্মপুত্ৰৰ খহনীয়া আৰু খহনীয়া ৰোধৰ বাবে চলি থকা কাম পৰিদৰ্শন কৰে মন্ত্ৰী হাজৰিকাই। কোকৰাডাঙা, মালিৰ আলগা, সুকচৰ আৰু পৰবালু এলেকা স্পীড বোটৰ জৰিয়তে এফালৰ পৰা পৰিদৰ্শন কৰে। আমি তিনিটা স্কীম দিছিলোঁ, এইটো বেম্বো আৰু পৰ্কুপাইন প্ৰটেকশ্যনৰ স্কীম, সেইকেইটাৰ কাম চলি আছে, সেইকেইটাও চালোঁ। এই বছৰো আমি মানকাছাৰ সমষ্টিত 4টা এনেকুৱা 2 কোটি 2 কোটি টকাৰ স্কীম দিছোঁ,
সেইকেইটাও আমি ক'ত ক'ত কৰিম তাৰ কাৰণে অলপ সৰজমিন চালোঁ, সৰজমিন তদন্ত কৰিলোঁ বা চালোঁ। আৰু কিবা কৰিব লগা আছে নেকি? ডেফিনেটলি ডি চি মহোদয়ৰ লগতো কথা পাতিছোঁ, বিভাগৰ লগতো কথা পাতিছোঁ, আৰু বি এছ এফৰ বিষয়াসকলৰ লগতো কথা পাতিছোঁ। আৰু যদি কিবা কৰিব লগা আছে পৰ্যায়ক্ৰমে কৰিম বুলি মই প্ৰতিশ্ৰুতি দিছোঁ। বিধানসভাৰ শীতকালীন অধিৱেশনত কথা দি কথা ৰখা মন্ত্ৰী পীযুষ হাজৰিকাৰ এই তৎপৰতাক মানকাছৰবাসীয়ে ধন্যবাদ জনাইছে। মানকাছৰ পৰা ফৰিদুল ইছলামৰ ৰিপৰ্ট, এন বি নিউজ।